ৰাজ্যত আৰম্ভ হ'ল গুণোৎসৱ। প্ৰথম পৰ্যায়ত 12খন জিলাত গুণোৎসৱ। বুধবাৰৰ পৰা গুণোৎসৱ অনুষ্ঠিত হোৱা জিলাকেইখনৰ ভিতৰত আছে বৰপেটা, বজালী, হোজাই, করিমগঞ্জ, কামৰূপ, কার্বি আংলং, কোকৰাঝাৰ, লক্ষীমপুৰ, নগাঁও, শিৱসাগৰ, দক্ষিণ শালমৰা, মানকাছৰ আৰু ওদালগুৰি জিলা। শিৱসাগৰ জিলাত চাৰিদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে গুণোৎসৱ। জিলাখনৰ মুঠ 1,263খন বিদ্যালয়ত অনুষ্ঠিত হৈছে গুণোৎসৱ। গুণোৎসৱে সামৰি ল'ব প্ৰথম শ্ৰেণীৰ পৰা নৱম শ্ৰেণীলৈকে মুঠ 71,680গৰাকী ছাত্ৰ ছাত্ৰীক। জিলাখনত গুণোৎসৱত মূল্যায়ন কৰিব 12গৰাকী VVIP আৰু 465গৰাকী কলেজ শিক্ষক, গেজেটেড অফিচাৰে। গুণোৎসৱৰ প্ৰথম কাৰ্যসূচী আজি আমাৰ 3 তাৰিখৰ পৰা আৰম্ভ হৈছে। আজি আমাৰ প্ৰথম বিদ্যালয়ত স্বমূল্যায়ন হ'ব আৰু কালিলৈ বহি মূল্যায়ন আহিব। কালিলৈ আমাৰ আচল গুণোৎসৱ, আমি তাৰ বাবে সকলো সাজু হৈছোঁ। প্ৰতিবছৰৰ দৰে এইবছৰো আমি কোনো চিন্তা ভাৱনা নকৰাকৈ আমি ভালদৰে গুণোৎসৱ পাৰ কৰিবলৈ আমি চেষ্টা কৰিছোঁ। আমি প্ৰতিবছৰে A+ পাই আছোঁ, এইবছৰো আমি সেয়া আশা কৰিছোঁ। গুণোৎসৱৰ বাবে সজাই পৰাই তোলা হৈছে হোজাই জিলাৰ বিভিন্ন বিদ্যালয়। গুণোৎসৱ উপলক্ষে নীলবাগান মডেল উচ্চতৰ মাধ্যমিক বিদ্যালয়ত পুৰা পাঠসভাত সৃষ্টি হ'ল এক উৎসৱ মুখৰ পৰিৱেশৰ। বৃহস্পতিবাৰে জিলাখনৰ গুণোৎসৱত অংশ ল'ব অসম চৰকাৰৰ বন বিভাগৰ অতিৰিক্ত মুখ্য প্ৰধান বন সংৰক্ষকে। এক্সটাৰ্নেল ইভেলুৱেটৰ হিচাপে আমাৰ স্কুলত IFS এগৰাকী বিষয়া, তেখেত এডিশ্যনেল প্ৰিন্সিপাল কনজাৰ্ভেটৰ অফ ফৰেষ্ট শ্ৰী বিজয় কাৰ ছাৰ, তেখেত আহি অহাকালি আমাৰ বিদ্যালয়ত উপস্থিত হ'ব। প্ৰাথমিক পৰ্যায়ত ছাত্ৰ ছাত্ৰীৰ শিক্ষণ স্তৰৰ উন্নতি সাধনৰ লগতে শৈক্ষিক খণ্ডত ৰাজ্যৰ গুণগত মানৰ বৃদ্ধিৰ বাবে গুণোৎসৱ অনুষ্ঠিত কৰি আহিছে শিক্ষা বিভাগে। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ আৰু ডবকাৰ পৰা আব্দুল হাকিম ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ৰাজ্যত আৰম্ভ হ'ল গুণোৎসৱ। প্ৰথম পৰ্যায়ত 12খন জিলাত গুণোৎসৱ। বুধবাৰৰ পৰা গুণোৎসৱ অনুষ্ঠিত হোৱা জিলাকেইখনৰ ভিতৰত আছে বৰপেটা, বজালী, হোজাই, করিমগঞ্জ, কামৰূপ, কার্বি আংলং, কোকৰাঝাৰ, লক্ষীমপুৰ, নগাঁও, শিৱসাগৰ, দক্ষিণ শালমৰা, মানকাছৰ আৰু ওদালগুৰি জিলা। শিৱসাগৰ জিলাত চাৰিদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে গুণোৎসৱ। জিলাখনৰ মুঠ 1,263খন বিদ্যালয়ত অনুষ্ঠিত হৈছে গুণোৎসৱ। গুণোৎসৱে সামৰি ল'ব প্ৰথম শ্ৰেণীৰ পৰা নৱম শ্ৰেণীলৈকে মুঠ 71,680গৰাকী ছাত্ৰ ছাত্ৰীক। জিলাখনত গুণোৎসৱত মূল্যায়ন কৰিব 12গৰাকী VVIP আৰু 465গৰাকী কলেজ শিক্ষক, গেজেটেড অফিচাৰে। গুণোৎসৱৰ প্ৰথম কাৰ্যসূচী আজি আমাৰ 3 তাৰিখৰ পৰা আৰম্ভ হৈছে। আজি আমাৰ প্ৰথম বিদ্যালয়ত স্বমূল্যায়ন হ'ব আৰু কালিলৈ বহি মূল্যায়ন আহিব। কালিলৈ আমাৰ আচল গুণোৎসৱ, আমি তাৰ বাবে সকলো সাজু হৈছোঁ। প্ৰতিবছৰৰ দৰে এইবছৰো আমি কোনো চিন্তা ভাৱনা নকৰাকৈ আমি ভালদৰে গুণোৎসৱ পাৰ কৰিবলৈ আমি চেষ্টা কৰিছোঁ। আমি প্ৰতিবছৰে A+ পাই আছোঁ, এইবছৰো আমি সেয়া আশা কৰিছোঁ। গুণোৎসৱৰ বাবে সজাই পৰাই তোলা হৈছে হোজাই জিলাৰ বিভিন্ন বিদ্যালয়। গুণোৎসৱ উপলক্ষে নীলবাগান মডেল উচ্চতৰ মাধ্যমিক বিদ্যালয়ত পুৰা পাঠসভাত সৃষ্টি হ'ল এক উৎসৱ মুখৰ পৰিৱেশৰ। বৃহস্পতিবাৰে জিলাখনৰ গুণোৎসৱত অংশ ল'ব অসম চৰকাৰৰ বন বিভাগৰ অতিৰিক্ত মুখ্য প্ৰধান বন সংৰক্ষকে। এক্সটাৰ্নেল ইভেলুৱেটৰ হিচাপে আমাৰ স্কুলত IFS এগৰাকী বিষয়া, তেখেত এডিশ্যনেল প্ৰিন্সিপাল কনজাৰ্ভেটৰ অফ ফৰেষ্ট শ্ৰী বিজয় কাৰ ছাৰ, তেখেত আহি অহাকালি আমাৰ বিদ্যালয়ত উপস্থিত হ'ব। প্ৰাথমিক পৰ্যায়ত ছাত্ৰ ছাত্ৰীৰ শিক্ষণ স্তৰৰ উন্নতি সাধনৰ লগতে শৈক্ষিক খণ্ডত ৰাজ্যৰ গুণগত মানৰ বৃদ্ধিৰ বাবে গুণোৎসৱ অনুষ্ঠিত কৰি আহিছে শিক্ষা বিভাগে। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ আৰু ডবকাৰ পৰা আব্দুল হাকিম, ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।